নমস্কাৰ বন্ধু বান্ধৱীসকল এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আৰু আজিৰ ভিডিঅ'টো মই আৰম্ভ কৰিলোঁ একদম বাহৰ তুলিৰ পৰা। আৰু মই আজি এঠালি ফুৰিবলৈ যাই আছোঁ, তাতে তাঁতি থকাকৈ যাই আছোঁ, ওলাইছোঁ। আৰু বহুত ফ্ৰেণ্ড মই লগ পাবলৈ গৈ আছোঁ তাতে, আপোনালোকে চিনি পায়। আৰু আজি তেখেতসকলক মই লগ কৰিবলৈ গৈ আছোঁ। এক নম্বৰতে দীপাংকৰ ভাই, তাৰপিছত বিষ্ণু ভাই, তাৰপিছত চিজাছ ভাই, তাৰপিছত আৰু আছে এজন মানৱ বুলি কয়, মানৱ ব্লগছ। তো সিহঁতক আজি লগ কৰিবলৈ গৈ আছোঁ। সিহঁতৰ লগত আজি তাঁতিটো কটোৱাকৈ তাতে যাই আছোঁ। তো চাই থাকোঁ ভিডিঅ'টো, স্কিপ নকৰাকৈ তাতে গৈ দেখা পাব আপোনালোকে। এতিয়া মই ওলাই আহিলোঁ। এতিয়া দীপাংকৰ ভাই আৰু জিজাছ ভাই আহি আছে, আমাক বাট চাই আছোঁ। এতিয়াও আহিলৈকে আহি পোৱা নাই, বাট চাই আমনি লাগি গ'ল। আৰু আহি পাব বোলে অলপ আগতে ফোনো কৰিছিলে। ফাইনেলি আহি পালে যে জিজাছ আৰু এইফালে দীপাংকৰ ভাই। আজি এতিয়া বলক এতিয়া আৰম্ভ কৰোঁ নেকি? পালোঁ নাককাটি হিলছ, নাককাটি পাহাৰত। আৰু ইয়া চাওক, নাককাটিৰ গেটত এতিয়া থিয় হৈ আছোঁ। তো ইয়া চাওক চিজাছ, আৰু তাতে আছে আমাৰ চিজাছ। চিজাছ ফালংকা ফলংকা কৰিছে। তো চাই থাকক। আৰু আজি আজি ওপৰত নাযাওঁ, তাতে নাযাওঁ, আজি এই টপত নাযাওঁ। কিন্তু আজি তাতে থাকিম, ৰাতিটো কেনেকৈ কি কৰোঁ কি নকৰোঁ তো সেইটো দেখা পাব আপোনালোকে কাইলৈ এটা ছেকেণ্ড এপিছ'ডত, বাকীখিনি দেখা পাই যাব। তো এতিয়া বলক নাককাটি হিলছলৈ ৰাওনা কৰোঁ। মই যে কৈছোঁ দীপাংকৰ ভাই, তই আজি একদম ৰাতি থকাৰ কাৰণে পুৰা ৰেডি? একদম পুৰা এক্সাইটেড, মানে আজি ফাৰ্ষ্ট টাইম ৰাতি ৰ'ব গৈছোঁ। অঁ, এইফালে আছে চিজাছ। চিজাছ কওঁ ৰাতি থকাৰ কাৰণে কেনেকুৱা? পুৰা এক্সাইটেড, মতা হৈ অংকা। এইবিলাক আমাৰ বিষ্ণু ভাইও মোটামুটি আহি পাল। বিষ্ণু ভাই গাইছ, তো আজি আমি ইয়াতে থাকিম, আজি পুৰা এনজয় কৰিম। তো চাই থাকিব ভিডিঅ'টো। আৰু এইফালে আমাৰ মানৱ দাদী আছে, আৰু মানৱ দাদী অলপ কামত ব্যস্ত আছে। মানৱ দাদী ৰাতি থকাৰ কাৰণে আজি একদম মানে পুৰা এক্সাইটেড, পুৰা এক্সাইটেড। ৰাতি ফাৰ্ষ্ট টাইম আজি মানে নাকাটি দিছে থাকিম ৰাতি। ঠিক আছে, আৰু আজি মানে জীৱনত বুলি ক'ব লাগিব, ফাৰ্ষ্ট টাইম নাইট কেম্পিং কৰিম। আৰু বহুত বেছি ধামাকা হ'ব। আমি ধামাকা কৰিব লাগিব, ধামাকাটো এনে নহ'ব, আমি ধামাকা সৃষ্টি কৰিব লাগিব। এই পুলখন চাওক না, না ইফালে হৈছে না ইফালে হৈছে, কি দিন মাজতে আছে। ইয়াত পালোঁ এটা মন্দিৰ। তো কি মন্দিৰ কি জানে এইটো? তো শিৱ বাবাক চিন্তি পলক যাই আছোঁ, আগুৱাই আছোঁ, উঠি আছোঁ। একদম চাওক, একদম ঘামি জামি একদম শেষ। তো নাকাটি হিলছত যাই পোৱা ইমান সহজ কথা নহয়, আৰু ইয়াত উঠিবলৈ জছ লাগিব, জছ আৰু এনাৰ্জিৰ একদম বহুত বেছি প্ৰয়োজন এনাৰ্জিৰ। আৰু যদি এনাৰ্জি নাথাকে তেন্তে আপুনি নাকাটিত আহি লাভ নাই। একদম অৱস্থা কেৰাচিন হৈ গৈছে মোৰ, চাব পাৰে একদম ঘামি জামি অৱস্থা নাইকিয়া হৈছে। আৰু আছে মোৰ পিছত, চব চিজ আছে, আহি আছে, তাৰপিছত মানৱ আহি আছে, চব দীপাংকৰ আৰু বিষ্ণু পিছত আছে। তো যাই আছোঁ, তো যাই আছোঁ, তাতে গৈ দেখাম আপোনালোকক। ফাইনেলি আমাৰ টেণ্ট ৰেডি হৈ গ'ল। এনেকুৱা
তো টেন্ট আমার রেডি হৈ গল তো ভিতৰ ফালে এনেকুৱা তো সাব পাৰে এটা বাইৰৰ পৰা দেখুৱাই আছো ইয়া প্ৰথম টেন্টটো আমাৰ ৰেডি হৈ গল আমি ইয়া খৰি বিচাৰিব ওলাইছো আৰু খৰি বিচাৰি আছো খৰি সব ৰেডি কৰি আছো যেতিয়া আমি বনফায়াৰ ৰাতি জুই লগাব লাগিব ঠাণ্ডা লাগিব তো ইয়া চাওক এইবিলাক খৰি একদম খৰিৰ অভাৱ নাই বহুত আছে তো সবে মিলি ইয়াতে খৰিবিলাক জমা কৰি আছো আৰু ৰাতি তেতিয়াহে জুই লগাব পাৰিম তো ঘৰৰ পৰা লৈ আহিছিলোঁ মই ৰুটি আৰু বান্ধাকবি আৰু পিঁয়াজ বান্ধাকবি আলু ভাজি আৰু ৰুটি তো এটা পেট পূজা কৰি ল'ম তাৰপিছত ৰেডি না আচ্ছা বিষ্ণু ভাই আগতে কোৱা খোৱাৰ আগতে অনুভৱ কেনেকুৱা বহুত অনুভৱ ভাল কিন্তু মোৰ হাৱা টাইট অলপ চাউণ্ড দিয়া চাউণ্ড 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 এয়া গাহৰি লৈছো এতিয়া পুৰিম আপোনালোকে চাই থাকক এয়া চাওক দীপংকৰ ভায়ে গাহৰি চুবাদি একদম ৰেডি কৰি আছে গাহৰি এতিয়া পুৰা দি আছো গাহৰি পুৰিম আৰু ৰাতি একদম মস্তি কৰি খাম এইখিনি বনাই আছে কি কিবা বনাই আছে বৌ কি বনাইছ এইফালে ৰুটি বনাই আছে দাদাই ৰুটি একদম ৰুটি মুঠি আছে তাৰপিছত চব্জি বনাইছে কি চব্জি বান্ধাকবি আলু তাৰপিছত অমিতা একদম বঢ়িয়া এইফালে দাদা আছে দাদাৰ লগত অলপ চিনাকি হৈ লওঁ এইফালে আছে আমাৰ উপেন দা আচ্ছা দাদা নতুন চাংঘৰ চাই ল'ম অলপ এয়া চাওক চাংঘৰ একদম কি মজা বিচনা পাতি ৰেডি এয়া বিচনা চিচনা একদম ৰেডি কৰি থৈছে দাদাই এয়া চাওক চাংঘৰ আপোনালোকে আহিলে ইয়াত থাকিব পাৰিব আৰু বহুতো সুবিধা আছে খোৱা লোৱা চব কিছু ইয়াত সুবিধা আছে আহক আপোনালোকে চাওক নাকাটি হিলছত আহিলে কেতিয়াবা এইটো চাওক আৰু এইটো চাং বাংলা একদম ধুনীয়াকৈ বনাইছে একদম বহুত বেছি ভাল লাগিছে এইটো চাওক ইয়াত সব কিছু হৈ পোৱা যায় ইয়াত আপোনালোকে থাকিব পাৰে খাব পাৰে অৰ্ডাৰ কৰিলে হ'ল ফোন নাম্বাৰ এইবিলাক ডিছক্ৰিপশ্যনত থাকিব লিংক আপোনালোকে আহি তেখেতক কণ্টেক্ট কৰিব আৰু এনেই মিছাতে ফোন নকৰিব দেই এনেই মিছাতে ফোন কৰি ডিষ্টাৰ্ব নকৰিব আৰু এয়া হ'ল দাদা যোগাযোগ কৰিব দাদাৰ লগত দাদাৰ নাম উপেন দা উপেন দাদাৰ লগত যোগাযোগ কৰিব আৰু দাদাই সবখিনি সুবিধা ইয়াত কৰি দিব তো যি কি নহওক বহুত ভাল লাগিছে আৰু এতিয়া বহুতে আমাৰ কাৰণে কিবা কিবি বনাইছে এইফালে ৰুটি বনাই আছে এইফালে চব্জি হৈ আছে তো ভাল লাগিল তো এইফালে চা বিষ্ণু ডান্স কৰি আছে বিষ্ণুৱে একদম ডান্স কৰি আছে বিষ্ণু চিনিব পাৰিছেনে পৰা নাই ৰাতিৰ কথা ফালি আছে দীপংকৰেও ফালি আছে একদম দীপংকৰে এ কি ডান্স দিছে কি ডান্স দিছে এতিয়া আমি এতিয়া ভাত খাম মানে মইতো ভাত নাখাওঁ মই ৰুটি খাম তো ইফালে কৃষ্ণ ভাত লৈছে দীপংকৰে ভাত লৈছে ইফালে মানৱেও ভাত লৈছে যে খাব আৰম্ভ অলৰেডি আৰম্ভ কৰিছে মানে ইমান খাকুৱা আহি মানে খাবলৈ আৰম্ভ কৰিলে আমাৰ নাচায় আৰু যি কি নহওক ইফালে আমাৰ পৰ্ক আছে একদম গাহৰি পুৰি থৈছোঁ এইফালে নিমখ জলকীয়া পিঁয়াজ দি আছে এইফালে মই ৰুটি লৈ লৈছোঁ এতিয়া খাম তো যি কি নহওক এয়া ৰুটি মোৰ কাৰণে ৰুটি মেইন এ দেখা নাই ভাল কৰি দে হা মজা ৰুটি মেইন মোৰ কাৰণে ৰুটিহে খাব লাগিব ৰাতি মই ভাত নাখাওঁ যি কি নহওক বহুত ভাল লাগিল এতিয়া খাই বৈ দেখোন তো আপোনালোকে চাই দিয়ক ভিডিঅ' ভাগ কৰি দিছোঁ মোৰ ভাই
তো জিকি ন হক খোয়া লওয়া হই গেল ইতিয়া ইতিয়া মোটামুটি রাতি কিটা বাজিল 9টা বাজিল 9টা বজা না ইতিয়া 9টা বাজিব আৰু তো জিকি ন হক খোয়া লওয়া হই গেল সবে খালু ইতিয়া হুম তো ভিডিওটো মই ইয়াতে সমাপ্ত করিম তো হেখত একবার সবে মিলিয়া আমাৰ তে সব আছে দাদি সংগীতি কালি কালি নেক্সট নেক্সট ভিডিও কালি পাম নেক্সট ভিডিও ধামাকা হবো ধামাকা হবো বহুত বেশি ধামাকা তো হেখত একবার দাদি গোহরে দাদি গোহরে ধামাকা বাই বাই বিষ্ণু জিলে জরা জিলে জরা করে আছে গুড নাইট আর এইফেলে চা এইফেলে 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 জিজ আছে কি যে করে আছে আছে আর